তামুলপুৰত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিমূৰ্তি দাহ কৰা হ'ল। অবৰ সুৰক্ষা সমিতি তামুলপুৰ জিলাৰ দ্বাৰা তামুলপুৰৰ ৰাজপথত দাহন কৰিলে হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিকৃতি। আজিৰে পৰা বিটিআৰ চুক্তি কাৰ্যকৰী হ'ব বুলি হিমন্ত বিশ্ব শৰ্মাই সংবাদ মাধ্যমযোগে সদৰি কৰাৰ পিছত জাঙুৰ খাই উঠিল অবৰ সুৰক্ষা সমিতি। তামুলপুৰ জিলা অবৰ সুৰক্ষা সমিতিৰ সভাপতি দুলাল পাটোৱাৰী আৰু সম্পাদক মুকুট মহন্তৰ সৌজন্যত আজি আবেলি হিমন্ত বিশ্ব শৰ্মা মুৰ্দাবাদ ধ্বনিৰে উত্তাল হৈ পৰে তামুলপুৰৰ ৰাজপথ। প্ৰতিবাদকাৰীসকলে হিমন্ত বিশ্ব শৰ্মা হুঁচিয়াৰ, হিমন্ত বিশ্ব শৰ্মাৰ বিটিচিত প্ৰৱেশ নচলিব, বিটিআৰ চুক্তি কাৰ্যকৰী কৰা নহ'ব, বিজেপি চৰকাৰ হাই হাই আদি বিভিন্ন ধ্বনিৰে প্ৰতিবাদস্থলী মুখৰিত কৰি তোলে। এই 2020 চনৰ 27 জানুৱাৰী তাৰিখে বিটিআৰ চুক্তি স্বাক্ষৰ কৰা হৈছিল আৰু বিটিআৰ চুক্তি স্বাক্ষৰ কৰিয়ে বিটিআইডিত বসবাস কৰা 22 লক্ষ অবৰ ৰাইজক বিজেপি চৰকাৰ বিজেপি নেতৃত্ব চৰকাৰখনে পুনৰবাৰ প্ৰতাৰণা কৰিলে, বঞ্চনা কৰিলে আৰু সেই বিটিআৰ চুক্তিয়ে আজি হিমন্ত বিশ্ব শৰ্মাই কাৰ্যকৰী কৰা বুলি আজিৰ পৰা কাৰ্যকৰী কৰা বুলি ঘোষণা কৰিছে। এই ঘোষণাক আমি তীব্ৰভাৱে গৰিহণা দিছোঁ, আমি নিন্দা দিছোঁ যে বিটিআৰ চুক্তি স্বাক্ষৰ কৰাৰ সময়তো কোনো এগৰাকী অবৰ জনগোষ্ঠীয় প্ৰতিনিধিক তেখেতসকলে আমন্ত্ৰণ জনাই এই চুক্তি সম্পৰ্কত কোনো ধৰণৰ আলোচনা নকৰিলে আৰু চুক্তি কাৰ্যকৰী কৰাৰ ক্ষেত্ৰতো অবৰ জনসাধাৰণৰ কোনো ধৰণৰ আলোচনা নহ'ল। হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত যোৱা 18 ফেব্ৰুৱাৰী তাৰিখেই আমি বিটিআৰ চুক্তিৰ কাৰ্যকৰীকৰণ বা বিটিআৰ চুক্তিত আপোনাৰ অনাবৰ গাঁও কৰ্তাৰ সম্পৰ্কে এখন আলোচনাত মিলিত হৈছিলোঁ আৰু সেই আলোচনাত যিখন কমিছন গঠন কৰিম বুলি কৈছিল সেই কমিছনত অবৰ জনগোষ্ঠীয় প্ৰতিনিধি ৰাখিম বুলি তেখেতসকলে আশ্বাস দিছিল। কিন্তু এইগৰাকী অবৰ জনগোষ্ঠীয় ব্যক্তিক তাৎপতি হিচাপে ৰাখিছে, কিন্তু সেইগৰাকী ব্যক্তি প্ৰকৃততে আমাৰ এই সংগ্ৰামৰ লগত জড়িত নহয়, তেখেত অন্য এখন এটা ৰাজনৈতিক দলৰ লগত জড়িত, গতিকে এই কাৰ্য আমি কোনো মানি নলওঁ। লগতে জানিবলৈ দিয়ে যে কৰোণাৰ দোহাই দি বিটিচি নিৰ্বাচন পিছুৱাৰ নামত নাটক কৰি আজি বিজেপিয়ে বিটিআৰ চুক্তি কাৰ্যকৰীকৰণেৰে আন এখন নাটক যে ৰচনা কৰিছে সেয়া স্পষ্ট। তামুলপুৰৰ পৰা প্ৰসাদ দাস, DB News।